Good morning, friends. তো চাওক আজি আমি আৰম্ভ কৰিছোঁ বেচিক ছায়েন্স এণ্ড টেকন'লজি আৰু আপোনালোকে বেচিক ছায়েন্স এণ্ড টেকন'লজিৰ পৰা বিভিন্ন ধৰণৰ কুৱেশ্যন পৰীক্ষাটোতে দেখা যায়। গতিকে আমি এই ছিৰিজৰ মাধ্যমত 200ৰ নিচিনাই MCQ কমপ্লিট কৰি দিম বেচিক ছায়েন্স এণ্ড টেকন'লজিৰ ভিতৰত। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। চাওক আজিৰ প্ৰথমটো কুৱেশ্যন, হুইচ প্লানেট ইজ নন এজ দ্য ৰেড প্লানেট? কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি জনা যায়? এইটো একচুৱেলি জিঅ'গ্ৰাফিৰ হয় আৰু ছায়েন্স এণ্ড টেকন'লজিৰ ভিতৰতো এইটো পৰি যায়। আৰু জিঅ'গ্ৰাফি ৰিলেটেড অলৰেডি আমি 300 MCQ কমপ্লিট কৰি দিছোঁ আমাৰ আছাম জিঅ'গ্ৰাফিৰ ওপৰত। যদি আপোনালোকে চোৱা নাই চাই আহিব। আৰু ইয়াৰে শুদ্ধটো হৈছে মাৰ্চ, অৰ্থাৎ অপশ্যন বি। নেক্সট চাওক, হোৱাট ইজ দ্য এটমিক চিম্বল অফ গল্ড? সোণৰ পাৰমাণৱিক প্ৰতীক কি? আৰু এইটো হৈছে এটমিক ইউনিট, অৰ্থাৎ অপশ্যন বি হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। নেক্সট আপোনালোকে চাওক, হোৱাট ইজ দ্য ষ্টাডি অফ দ্য ইণ্টাৰেকশ্যনছ বিটুইন লিভিং অৰ্গেনিজম এণ্ড দেয়াৰ এনভাইৰনমেণ্ট কল্ড? জীৱিত জীৱ আৰু ইহঁতৰ পৰিৱেশৰ মাজত থকা পাৰস্পৰিক ক্ৰিয়াৰ অধ্যয়নক কি বুলি কোৱা হয়? অলৰেডি গ্ৰেড 3ত কিন্তু এই কুৱেশ্যনটো আহিছিল। গ্ৰেড 3 নে গ্ৰেড 4 মই কুৱেশ্যনটো চাইছিলোঁ। আৰু ইয়াৰ নাম হৈছে ইক'লজি, অৰ্থাৎ ইক'লজি ক'ত আছে? অপশ্যন এ হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন নম্বৰ 4, হোৱাট ইজ দ্য কেমিকেল ফৰ্মুলা ফৰ টেবল চল্ট? টেবল চল্টৰ ৰাসায়নিক সূত্ৰ কি? আৰু ইয়াৰে শুদ্ধটো হৈছে NaCl, অৰ্থাৎ অপশ্যন বি। Question number 5, what is the process of converting a solid directly into a gas called? এই গেছ হ'ব এইটো। কঠিন বস্তু এটাক পোনপটীয়াকৈ গেছলৈ ৰূপান্তৰিত কৰাৰ প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয়? আৰু ইয়াৰে শুদ্ধটো হৈছে সাবলিমেশ্যন, অৰ্থাৎ অপশ্যন চি। নেক্সট আছে কুৱেশ্যন নম্বৰ 6, which of the following is responsible for carrying genetic informations in cell? কোষত জিনীয় তথ্য কঢ়িয়াই নিয়াৰ বাবে তলৰ কোনটো দায়বদ্ধ? কাৰ মাধ্যম জিনীয়? এইটো আপোনালোকে জানে DNA, অৰ্থাৎ বি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 6, হোৱাট ইজ দ্য লাৰ্জেষ্ট অৰ্গেন ইন দ্য হিউমেন বডি? মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ অংগটো কি? আৰু ইয়াৰে শুদ্ধটো হৈছে স্কিন, অৰ্থাৎ অপশ্যন ডি। নেক্সট কুৱেশ্যন নম্বৰ 8, হোৱাট ইজ দ্য প্ৰাইমাৰী কম্পনেণ্ট অফ দ্য আৰ্থ এটমছফিয়াৰ? পৃথিৱীৰ বায়ুমণ্ডলৰ প্ৰাথমিক উপাদান কি? আৰু ইয়াৰে শুদ্ধটো হৈছে নাইট্ৰজেন, অৰ্থাৎ অপশ্যন এ। আৰু আপোনালোকে জানে নাইট্ৰজেন 78% থাকে আৰু বাকী অক্সিজেন, হিলিয়াম বাকীবোৰ থাকে। নেক্সট কুৱেশ্যন নম্বৰ 9, হোৱাট ইজ দ্য SI ইউনিট ফৰ মেজাৰিং টেম্পাৰেচাৰ? উষ্ণতা জোখাৰ SI একক কি? আৰু ইয়াৰে শুদ্ধটো হৈছে কেলভিন, অৰ্থাৎ অপশ্যন বি। নেক্সট কুৱেশ্যন নম্বৰ 11, হোৱাট ইজ দ্য SI ইউনিট ফৰ মেজাৰিং ফ্ৰিকুৱেঞ্চি? কম্পনাংক জোখাৰ SI একক কি? আৰু ইয়াৰে শুদ্ধটো হৈছে হাৰ্টছ, অৰ্থাৎ অপশ্যন চি হ'ব কাৰেক্ট এনচাৰ। Question number 12, what is the process by which plants release water vapor into the atmosphere called? উদ্ভিদে বায়ুমণ্ডলৈ জলীয় ভাস্প নিৰ্গত কৰা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয়? আৰু ইয়াৰে হৈছে ট্ৰান্সপিৰেশ্যন, অৰ্থাৎ অপশ্যন এ হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। Question number 13, what is the SI unit for measuring electric current? বৈদ্যুতিক প্ৰবাহ জুখিবলৈ ব্যৱহাৰ কৰা SI ইউনিটৰ নাম কি? আৰু ইয়াৰে শুদ্ধটো হৈছে এম্পায়াৰ, অৰ্থাৎ অপশ্যন চি। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাই আছে তেনেহ'লে আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি আমাক আৰু ভিডিঅ' বনোৱাৰ কাৰণে উৎসাহিত কৰিব। আৰু জিঅ'গ্ৰাফি অলৰেডি কমপ্লিট কৰা আছে, আপোনালোকে প্লে লিষ্টত যাই এইটো চাই আহিব পাৰে। লগতে হিষ্ট্ৰী কমপ্লিট কৰা আছে আৰু কিছুমান বেচিক EVS এটচেট্ৰা কমপ্লিট কৰা আছে, ইংলিছ গ্ৰামাৰ। নেক্সট কুৱেশ্যন নম্বৰ 14, হাউ মেনি চেন্স অৰ্গান আৰ দেয়াৰ ইন হিউমেন বডি? চেন্স অৰ্গান 5 চেন্স আমি কওঁ, অৰ্থাৎ ইয়াৰে শুদ্ধটো হ'ব অপশ্যন চি, অৰ্থাৎ 5।
Next, question number 15. The control center of the body is the আমাৰ total body tour control center মানে নিয়ন্ত্ৰণ কেন্দ্ৰ কোনটো আৰু নিয়ন্ত্ৰণ কেন্দ্ৰ হৈছে অপশন সি থকা ব্ৰেইন Question number 16. The sensor in the ear send information about sound to the কাণত থকা সেন্সৰবোৰ শব্দৰ বিষয়ে তথ্য প্ৰেৰণ কৰে কাক প্ৰেৰণ কৰে এইটো কথা কোৱা হৈছে আমি এটো হ'ব অপশন বি থকা ব্ৰেইন মানে প্ৰথমতে আমি কাণৰে শুনো এইটো কাণৰ কি দিছে সেন্সৰে ব্ৰেইনটোক সেন্ড কৰে আৰু ব্ৰেইনতে এই মতে কি কৰে আমাৰ নেক্সট যেটো ফাংশনস এটো করায় ব্রেনটা আমাক সাজেস্ট করে আমি এতিয়া এই শব্দটো শোনার পিছত আমার রেসপন্সটো কি হ'ব এই সম্পর্কে ব্রেন আমাক তৈরি করায় নেক্সট কোশ্চেন নাম্বার 17 in which sense organ would you find a drum কোনটো ইন্দ্রিয়ত অঙ্গত আপুনি রোল বা ড্রাম পাব আমার 5 সেন্সেস অর্গান আছে ইয়ার ভিতরতে হইছে ইয়ার অর্থাৎ অপশন ডি হ'ব ইয়াৰ কারেক্ট আনসার ইয়াত আমি ড্রাম পাও নেক্সট কোশ্চেন নাম্বার 18 ক্লাউডস আর মেড আপ অফ ডাৱৰবোৰ গঠিত হয় কিহেৰে গঠিত হয় ইয়াৰ শব্দটো হৈছে ওয়াটার ভেপার অর্থাৎ অপশন এ কোশ্চেন নাম্বার 19 হুইচ গ্যাস উই মাস্ট ব্রেথ ইন অর্ডার টু লিভ জীয়াই থাকিবলৈ আমাক কোনটো গ্যাসৰ আমি ব্যৱহাৰ কৰিব হৈছে লও আৰু ইয়াৰ শব্দটো হৈছে আপোনালোকে সবে জানে কমন কোশ্চেন অক্সিজেন অর্থাৎ অপশন সি নেক্সট কোশ্চেন নাম্বার 20 এ রেইনবো ইজ মেড আপ অফ 7 কালার্স আমি সকলোৱে জানো হুইচ কালার একুৰ ইন দ্য মিডল অফ দ্য রেইনবো এটা রামধেনু 7 ৰঙেৰে গঠিত আৰু ৰামধেনুৰ মাজৰ ৰংটো কি দেখা যায় আমি 7 ৰঙেৰে ৰামধেনুটো গঠিত হোৱা আমি সবে জানো কিন্তু এতিয়া কথা হল মাজৰ কালাৰটো কি এটো হদিছে আৰু ইয়াৰে শব্দটো হৈছে গ্ৰীন অৰ্থাৎ অপশন এ নেক্সট কোশ্চেন নাম্বার 21 এ ব্যারোমিটার ইজ ইউজড টু মেজার কোনটো জোখৰ বাবে ব্যারোমিটার ব্যৱহাৰ কৰা হয় আৰু ইয়াৰে শব্দটো হৈছে ইয়াৰ প্ৰেসাৰ বায়ুৰ চাপ জোখিবলৈ আমি ব্যারোমিটার ব্যৱহাৰ কৰোঁ বহুত কমন কোশ্চেন কিন্তু ভালকে চাব মনত ৰাখিব কোশ্চেন নাম্বার 22 হুইচ অফ দ্য ফলোইং ইজ স্মলেষ্ট বার্ড ইন দ্য ওয়ার্ল্ড পৃথিৱীৰ ভিতৰত সকলোতকৈ বা আটাইতকৈ সৰু চৰাই এটো কি আৰু ইয়াৰে শব্দটো হৈছে অপশন এ থকা হামিং বার্ড বহুত সৰু পৃথিৱীৰ ভিতৰত সকলোতকৈ সৰু নেক্সট আছে কোশ্চেন নাম্বার 23 হুইচ অফ দ্য ফলোইং ইজ কনসিডার্ড এজ এ সেল উইথিন এ সেল কোষৰ ভিতৰ আমাৰ যে কোষবোৰ আছে এই কোষৰ ভিতৰৰ কোষ কোনটো আৰু ইয়াৰে শব্দটো হৈছে অপশন বি থকা ক্লোৰোপ্লাস্ট আজিৰ কাৰণে এইখিনি আছিল যে টোটাল 23 কোশ্চেন ভিডিওটো সম্পূৰ্ণ চোৱাৰ কাৰণে ধন্যবাদ যদি আমাৰ লগত এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনে সাবস্ক্ৰাইব কৰি আমাৰ লগতে থাকিব ধন্যবাদ